আমি কি কৰি আছে ব্ৰাছ কৰি আছা চাও এইফালে চাওঁ অঁ কেনেকৈ ফ্ৰণ্টত ফ্ৰণ্টত ই কৰা আৰু এইফালে কিয় পানী খুলি ৰাখিছা তুমি কিয় খুলি দিলা বন পানী কিয় খুলিলা বন্ধ কৰি দিয়া বন্ধ কৰি দিয়া মাকি কৈছিলে তোমাক পানী পানী ৱেষ্ট কৰিব নাপায় ন পানী কেতিয়াও পেলাই নেপেলাবা দেই নেকি পানী কিয় ৱেষ্ট কৰিব নাপায় অঁ বহুত মানুহে পানী খাবলৈ নাপায় সেইটো কাৰণে পানী এনেকৈ নেপেলাবা হা বন্ধ কৰি ৰাখিবা দেই যেতিয়া তোমাক লাগিব তেতিয়া তুমি খুলি ল'বা তাৰপিছত লৈ লোৱাৰ পিছত আকৌ বন্ধ কৰি দিবা অকে দিয়া ব্ৰাছ কৰা মই তোমালৈ ব্ৰেকফাষ্ট বনাই আনো দেই কিবা এটা বনাই আনিম দেই কিবা এটা বনাই আহো তুমি ব্ৰাছ কৰাচোন ধুনীয়াকৈ ব্ৰাছ কৰা হ'লে মোক মাতিবা হা আৰু জোভাখন মাৰিবা কেনেকৈ জোপাখন কেনেকৈ মাৰে অঁ এনেকৈ জোপাখন মৰা দেই পানী অকণ খুৱাই আহা এইফালে আহা আহা ইয়াতে পানী অকণ খাই লোৱা হা তোমাৰ ক্লাছ বহি লোৱা ধুনীয়াকৈ ধৰি খোৱা আমাৰ পৰি যাব নহলে নমস্কাৰ নমস্কাৰ আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেললৈ আদৰণি আৰু আজি এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ ৰাতিপুৱাৰ পৰা ৰাতিপুৱা হৈ থকা নাই বাৰু এঘাৰটা বাজিলে মোক ব্ৰাছ কৰিলে আৰু এতিয়া তাইক অলপমান পানী খাবলৈ দিছোঁ আৰু এতিয়া মই যাম তাইৰ কাৰণে ব্ৰেকফাষ্ট বনাবলৈ আৰু আমুই কি কৰিব খেলিব নে কিতাপ পঢ়িবা আৰু খেলিবা মামুম বনাবা যোৱা তুমি মামুম বনোৱাগৈ সেইফালে আৰু মই মামুম বনাম হা মই সেনেকৈ গ্ৰাইণ্ড কৰি ল'লোঁ একেলগে আৰু ইফালে এতিয়া বাটাৰ দিছোঁ আৰু এটা এটাকৈ মই সৰু সৰুকৈ পেন কেক ৰেডি হৈ গ'ল আৰু ইফালে অকণমান আম কাটি দিছোঁ তাইক আৰু এতিয়া পেন কেকত মই এক চামুচমান মৌ দিম এইটো একদম পিয়'ৰ সানি আমি লৈ থৈছিলোঁ ইয়াৰ পৰা অকণমান সানি দি দিম কাৰণ মই একো মিঠা দিয়া নাই আৰু বাকী অকল কল দিছোঁ কোনে খাব কোনে খাব কোনে খাব কোনে কোনে খাই দিলে মই ভাবিছোঁ কেইটা সি গ'ল বুলি জগে খাই দিলে ৰিচেণ্টলি মই এটা পষ্ট দিছিলোঁ আপোনালোকক সুধিছিলোঁ কি আপোনালোকে আমাৰ কি ইউটিউব ভিডিঅ' চাব বিচাৰে প্ৰথমতেতো বহুত বহুত ধন্যবাদ আপোনালোকে ইমান বেছি মৰম দিছে আৰু লগতে ইমানখিনি আমাক ছাপৰ্ট কৰিছে তাৰ বাবে আৰু তাতে বহুত কমেণ্ট আহিছিল চবতছে বেছি আমাৰ লাভ ষ্টৰীৰ এটা ব্লগৰ কাৰণে আহিছিল কমেণ্ট তো আমি ভাবি আছোঁ লাভ ষ্ট'ৰী এটা ব্লগ দিম বুলি কিন্তু একচুৱেলি আমি কি ভাবি আছোঁ কি আমি দুজনে মিলি পেলাই দিম সেইকাৰণে অলপমান সময় লৈছোঁ আৰু তাৰপিছত আহিছিল ডেইলী ব্লগৰ কাৰণে আৰু ডেইলী ব্লগটো মই যিমানখিনি পাৰোঁ দি আছোঁ কিন্তু তথাপিও আৰু মই ট্ৰাই কৰিম দিবৰ কাৰণে কি কৰিছা সেইটো খোৱা লোৱা ভালকৈ খোৱা ভালকৈ লৈ লোৱা গুড গাৰ্ল লুড গাৰ্ল গুড গাৰ্ড ভালকৈ লৰা খোৱা দেই এনেকৈ নকৰে এনেকৈ নকৰে এনেকৈ খাবা খোৱা ডেইলী ব্লগ দিবলৈ চেষ্টা কৰিম আৰু তাৰপিছত আহিছিল আমুৰ ডে' নাইট ৰুটিন তাৰ এটা অতি সোনকালে মই ভিডিঅ' বনাম বুলি ভাবি আছোঁ আৰু এটা আহিছিল কমেণ্ট কি উইডাউট স্ক্ৰীণ মই আমুক কেনেকৈ খোৱা ল'ৰা ছোৱালীক খুৱাবলৈ বহুত কষ্ট সঁচাকৈ সকলো পেৰেণ্টছে জানেই কিমান বেছি কষ্ট হয় তেওঁলোকক খোৱাবলৈ আৰু আমুক খুৱাবলৈতো মোৰ বহুত বেছি কষ্ট হৈছিল আৰু এতিয়াও কষ্ট হৈয়ে আছে কাৰণ তাইক খোৱাত বহুত বেছি বেয়া বহুতেই বেয়া মানে এইয়া অৱস্থা সেয়া দেখিছেনে তাইক ক্ষীণাই শুকাই মানে খালী ওখ হ'বলৈ শিকিছে আৰু একো নাই তথাপিও ছয় মাহৰ পৰা যেতিয়াৰ পৰা মই তাইক খাদ্য দিয়া আৰম্ভ কৰিছিলোঁ প্ৰথমতে মই তাইক দিছিলোঁ এপল এপল ষ্টিম কৰি পেলাই পূৰা গ্ৰাইণ্ড কৰি একদম লিকুইডি ফৰ্মত মই তাইক দিছিলোঁ কাৰণ প্ৰথমতে লিকুইডেই খাব পাৰে লিকুইড টাইপ মানে লিকুইড টাইপে খাব পাৰে তো লিকুইড টাইপ দিছিলোঁ আৰু এটা বস্তুৱে আমি তিনি চাৰিদিনকৈ শিশুসকলক দিব লাগে কাৰণ তেতিয়া তিনি চাৰিদিনৰ ভিতৰত আমি গম পাম যে সেই যোনটো বস্তু যোনটো খাদ্য আমি তেওঁলোকক খুৱাইছোঁ সেইটো বস্তুৱে তেওঁলোকৰ কিবা এলাৰ্জি কৰিছে নেকি বা তেওঁলোকৰ ডাইজেষ্ট হৈছে নাই তেওঁলোকক চুট কৰিছে নাই তো সেইটো কাৰণে এটা বস্তু আমি তিনি চাৰিদিন একেটা বস্তুকে আমি দিব লাগে তাৰপিছত যেতিয়া মই তাইক খোৱা আৰম্ভ কৰিছিলোঁ মানে খুৱাইছিলোঁ তেতিয়া মই কি কৰিছিলোঁ মই এবাৰ আপোনালোকক দেখুৱাই দি আছোঁ মই সৰুকৈ এটা ভিডিঅ' বনাই ৰাখিছিলোঁ তাৰমানে বহুত ভিডিঅ' বনাইছিলোঁ মই দিয়া হোৱা নাছিলে তো এতিয়া মই স্ক্ৰীণত দি দিছোঁ আপোনালোকে এবাৰ চাই লওঁ আমাৰ ফেচক খেলি খেলি খাইছে নহ'লে নেখাই আৰু দেখিছে মই কেনেকৈ খুৱাইছিলোঁ তাৰপিছত এক বছৰ হোৱাৰ পিছৰ পৰা অলপমান জনা হৈ যায় তেতিয়া অলপমান টেকনিকবোৰ চেঞ্জ কৰিলোঁ খোৱা বোৱাখিনি অলপ চেঞ্জ কৰিলোঁ আৰু লগতে অঁ মই একবছৰলৈকে তাইক নিমখ আৰু চেনি একেবাৰে দিয়া নাছিলোঁ কোনো খাদ্যতে মই নিমখ আৰু চেনি একে অকণমানো দিয়া নাছিলোঁ উইদাউট চল্ট আৰু ছুগাৰে মই তাইক যিকোনো খাদ্য মই তাইক খুৱাইছিলোঁ আফটাৰ ওৱান ইয়েৰ মই তাইক অকণমান অকণমানকৈ নিমখ দিয়া আৰম্ভ কৰিলোঁ ছুগাৰটো এতিয়াও দিয়াই নাই এতিয়ালৈকে ছুগাৰৰ ঠাইত মই হয়তো কল দিওঁ নহয়বা গুড় আৰু নহয়বা কেতিয়াবা মৌ তেনেকৈ আজি দিলোঁ ত সেনেকৈ দিওঁ আৰু তাৰপিছত এক বছৰৰ পিছত মই কি কৰিলোঁ ল'ৰা ছোৱালী আচলতে কি হয় আপোনালোকে যদি সদায় এটা বস্তুৱে দিয়ে তেতিয়াহ'লে তেওঁলোকে খাবলৈ অলপমান ব'ৰ হৈ যায় সেইটো মানে সদায় খোৱাবোৰ অলপমান চেঞ্জেছ কৰি থাকোঁ আজি এইটো দিলোঁ যদি কালি সেইটো দিলোঁ আজি যদি ৰাতিপুৱা ভাত দিলোঁ তেতিয়াহ'লে ৰাতি নেক্সট ডে ৰাতিপুৱা এনেকৈ পেন কেক বনাই দিওঁ নহয় বা ঝিলা বনাই দিওঁ মানে কিবা কিবি বেলেগ বেলেগকৈ বনাই মেলি দি থাকোঁ তেতিয়া তাই খাই অলপ ইণ্টাৰেষ্ট পায় খাবলৈ আৰু আমাৰ যোনটো পুৰণা টেকনিক সেইটো মই তাইৰ ইউজ কৰোঁ তেনেকৈ কেনেকৈ কোনে খাব কোনে খাব কেনেকৈ কৰে মামাই খাব ত' সেনেকৈ মই সেই টেকনিকবোৰ ইউজ কৰি থাকোঁ আৰু লগতে দুয়োটাই কথা পাতি থাকোঁ কি বস্তু খাইছা সেইটো সুধোঁ কি খাই আছা সেইটো ক'বলৈ দিওঁ কি কালাৰ হয় সেইটো ক'বলৈ দিওঁ মই তাইতো নোৱাৰে ইমানখিনি তথাপিও মই কৈ দিওঁ তেতিয়া কি কালাৰ হয় তাৰপিছত সাধু কথা শুনাব পাৰে আপোনালোকে মই ইমান সাধু কথা নাজানো অলপমান ক'ৰবাৰ পৰা ক'ৰবাৰ পৰা মিক্স কৰি পেলাই তাইক এনেই শুনাই দিব অলপমান নিজৰ এক্সপ্ৰেশ্যন দি পেলাই তেনেকৈ ডগ কুকুৰ আহিলে এটা কুকুৰে কেনেকৈ কৰে মামা কেনেকৈ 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 চাউণ্ড কৰে কেনেকৈ বৌ নকৰে ববু কেনেকৈ কৰে ত' সেনেকৈ অলপ চলপ আমি কথা পাতি পাতি তাইক খুৱাবলৈ চেষ্টা কৰোঁ তাৰপিছত কেতিয়াবা তাইক নিজে খাবলৈও দিওঁ আৰু তাইক মই আগৰ পৰাই কি কৰোঁ যেতিয়া খাবলৈ দিওঁ মই খুৱাই দিওঁ কিন্তু তাইক হাতেৰে অলপ অলপকৈ এনেকৈ চুবলৈ দিওঁ বস্তুটো ল'ৰা ছোৱালীয়ে কি হয় চুই বিৰাট ভাল পায় কি হয় জানিব বিচাৰে আৰু তেওঁলোকে অলপমান খেচি ভাল পায় লেতেৰা হয় বহুত লেতেৰা হয় আগতেতো এনেকুৱা আছিলে কি দিনটোত মই চাগে চাৰি পাঁচবাৰমান কাপোৰেই চেঞ্জ কৰোঁ তাই কিন্তু এতিয়া ডাঙৰ হৈছে অলপমান লেতেৰাটো কম কৰা হৈছে ন তাকৈ লেতেৰাও হয় গোটেই তলতো পূৰা পেলাই মেলে চব কৰে এতিয়াও পেলাই তো চাফা কৰোঁ তথাপিও তাইক মানে সেইখিনি বস্তুত মই ব্যস্ত নকওঁ তেওঁলোকে কি হয় যেতিয়া কৰিবলৈ পায় সেই বস্তুটোতে ব্যস্ত থাকি থাকি মুখত খাই থাকে তো সেনেকৈ মই স্ক্ৰীণ নেদেখাওঁ আজিলৈকে সৰুৰ পৰা মই এতিয়ালৈকে মই মোবাইল তাইক দেখুৱাই নাই খোৱা টাইমত তাই এনেকেই খায় ন আমি কথা পাতি পাতি আমি দুয়োটাই এনেকেই খাই থাকোঁ খাই দিয়া আকৌ মেংগ'টো খাই দিয়া মোক খুৱাই দিম প্লিজ

উইদাউট স্ক্ৰীণ অঁ যদি আপোনালোকে প্ৰথমতে মোবাইল দেখুৱাই দিছে তেতিয়া কি হয় ল'ৰা ছোৱালী অলপমান হেপিট হৈ যায় মোবাইলটো চায়ে খোৱা তেতিয়া তেওঁলোকে বিচাৰে কিন্তু আজিলৈকে যিহেতু মই তাইক দিয়াই নাই সৰুৰ পৰা মই তাইক আজিলৈকে এতিয়ালৈকে তাইক মই মোবাইল দিয়াই নাই তো সেইটো কাৰণে তাইক নিবিচাৰে তাই সেইটো নাজানে যে খোৱা টাইমত আমি মোবাইল চাব লাগে বুলি তাই এনেকেই খাই ভাল পায় খেচি খেচি খেচিলা যে গোটেই ত' সেনেকৈ সৰুৰ পৰা এতিয়ালৈকে তাইক মই সেনেকেই খুৱাই মেলি আহিছোঁ আৰু বাকী যদি আপোনালোকে ভাবে মই কৰা ট্ৰিকখিনি কিবা ইউজফুল হয় তেতিয়াহ'লে এবাৰ আপোনালোকে ট্ৰাই কৰি চাব পাৰে আৰু আপোনালোকে কোনে কোনে মই কৰা ট্ৰিকবোৰ ইউজ কৰে সেইটো আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব আৰু লগতে যদি কিবা বেলেগ ট্ৰিকো ইউজ কৰে সেইটোও মোক জনাব মোৰো অলপমান সহায় হয় ইউটিউব আৰু এইফালে কোন আছিলে তই গণেশ ভগৱান আৰু কাৰ্তিক ভগৱান কোন আছিলে দাদা আৰু তাৰ মা পাপা কোন আছিলে কোন আছিলে ওম নমস্কাৰ আৰু এইফালে কোন আছিলে কি কালাৰ এইটো কি ক'লে অঁ আৰু এইটো গ্ৰীণ আৰু এইটো অৰেঞ্জ অৰেঞ্জ আৰু এইটো ৰেড ভেৰী গুড সিফালে ব্ৰেকফাষ্ট বনাই মেলি খুৱাই লৈ হয়হে দুপৰীয়া আহাৰ বনাবলৈ হয় সময়ত প'ষ্টত এটা কমেণ্ট আহিছিলে এগৰাকী ভণ্টীৰ মোক তাইৰ নামটো ল'বলৈ গৈছিলে আৰু কিউনেই ভিডিঅ'টো চাগে মই এগৰাকী ভণ্টীৰ নাম ল'বলৈ পাহৰিলোঁ তাৰ কাৰণে এক্সট্ৰিমলি চৰি তুকীয়া হাই মাইনোবা তোমাৰ ভালনে কোৱা হাই ইমান মৰম দিয়াৰ বাবে আমি পাঠশালা গ'লে লগ পাম কেতিয়াবা ত' হাই হিমাক্ষী আৰু মাইনু থেংক ইউ ছ' মাছ আমাক ইমান বেছি মৰম দিয়াৰ বাবে আৰু এতিয়া আমুৱে কি কৰিব আমু এতিয়া মামা বনাব আৰু মই মই ক'ত যাম মামা তো এতিয়া মই যাওঁ লাঞ্চ বনাবলৈ আজি লাঞ্চ এওঁ নাহে বোলে খাবলৈ তো আমাৰ কাৰণে এনেই নৰ্মেল জিকা ভাজি বনাম আৰু দালি আৰু ভাত আৰু লগত ভাবিছোঁ আমুক কণী এটা বইল কৰি দিম মই নাখাওঁ খাবলৈ মন যোৱা নাই আৰু মোৰ এই কাহটো যে একেবাৰে ভাল পোৱা নাই কি বা হৈছে নহয় মেডিচিন খাইছোঁ মৌ খাইছোঁ আদা খাইছোঁ তুলসী খাইছোঁ জালুক খাইছোঁ কিন্তু ভাল হোৱাৰ নামেই লোৱা নাই আৰু ইফালে আজি বতৰটো এয়া কি ৰ'দ বিৰাট ৰ'দ দিছে তো এয়া ভাত চাত বনাই মেলি আমুক গা পা ধুৱাই ল'লোঁ আৰু লগতে ময়ো ধুলোঁ আৰু এতিয়া আমি ভাত খাবলৈ বহিছোঁ ন কোৱা আমি ভাত খাম এতিয়া আৰু এয়া হৈছে আমাৰ দুপৰীয়াৰ সাজ আৰু এইটো আমুৰ কাৰণে লৈছোঁ দেই জলকীয়া খাবানে কিয় খাব লাগিব নেকি সেয়া একেখন থালিতে মই এনেকৈ লৈ লওঁ দুপৰীয়া কাৰণ তাইক ময়ে খুৱাব লাগিব সেইটো কাৰণে আৰু মই কৈছিলোঁ কি দুপৰীয়া মই দালি বনাম জিকা চব্জি বনাম আৰু কি বনাম আমুৰ কাৰণে এটা কণী বইল কৰি দিম বুলি সেইটো ভাবিয়ে মই দালি ঔটেঙা দি পেলাই বহাই দিলোঁ তাৰপিছত বহাই দিয়াৰ পিছত ফ্ৰিজটো খোলোতে মোৰ মনত পৰিছে কি মাছ আছে আকৌ মাছটো উলিয়াই পেলাই আকৌ জিকা দি পেলাই এটা টেঙা আঞ্জা বনালোঁ আৰু গৰমত যে টেঙা আঞ্জাটোৰ যি জুতি বিৰাট ভাল লাগে খায় ন টেঙা ভাল লাগে ন খাই গৰমত আৰু লগত লৈ লৈছোঁ এটা আমুলৰ মিস্ত্ৰী দৈ মই আজিলৈকে খোৱা নাই বাৰু এওঁ বোলে খাই বিৰাট ভাল পাইছে সেইবাবে আমাৰ কাৰণে লৈ আহিছে খাবলৈ তো এতিয়া ভাত খোৱাৰ পিছত আমি কি খাম দৈ দৈ আৰু এতিয়া ভাত পানী খাই লৈ আমি একেবাৰে ইভিনিং ইভিনিং লগ পাই আছোঁ কাৰণ এতিয়া তাই ভাত চাত খাই পেলাই কি কৰিব দিব আৰু তাই শুওঁতে ভাবিছোঁ অঁ এইটো খাব ন আৰু তাই শুওঁতে ময়ো তাইৰ লগতে অলপমান ৰেষ্ট কৰি অলপ গাটো ইমান বেছি ভাল লগা নাই আৰু যি যি গৰম পেলাইছে আৰু আমাৰ কি হয় ইফালৰ পৰাও বহুত ৰ'দ সোমায় সেইটো কাৰণে পৰ্দাখন যিমান পাৰোঁ মানে অলপমান সেনেকৈ কৰি ৰাখোঁ কাৰণ ইমান বেছি ৰ'দ সোমায় নহয় গোটেই ৱাল একদম গৰম হৈ যায় তো আমু শুই উঠিলে আৰু এতিয়া তাই হা নাই কৰা মা নাই কৰা মই এনেই কৈছোঁ দৰ্জা মৰা আছে নহয় মই নাই কৰা দেই তাই মানে এতিয়া লেট্ৰিন কৰি আছে আৰু তাই সদায় মানে লেট্ৰিন কৰিলে এনেকৈ দৰ্জাখন মাৰি দিবলৈ কয় তাই ভাল নাপায় দৰ্জাখন খোলা থাকিলে এদিন তাইক দৰ্জা মাৰিবলৈ কোৱাৰ কাৰণে এতিয়াৰ পৰা সদায় তাই দৰ্জা মাৰিবলৈ কৈ থাকে আৰু এতিয়া মোক কৈ আছে ভিডিঅ' নকৰিবা মই পঠি কৰি আছোঁ আৰু এতিয়া তাই লেট্ৰিন কৰা হোৱাৰ পিছত মই কিবা এটা কাইলৈ বনাই দিম আৰু আজি বোলে দেউতাকো সোনকালে আহিব তো একেলগে আমি আজি ইভিনিং ষ্টেক খাম মোৰ দেউতাক আহি পালেহি আৰু কি বনাইছ আৰু এইফালে ডিনাৰৰ কাৰণে মই বনাইছোঁ বন্ধাকবি ভাজি আৰু আটা মাৰি থৈছোঁ ৰুটি বনাবৰ কাৰণে সোনকালে বনাই আহিছোঁ কিয় কৈ দিয়া আমাৰ পাকঘৰটো

কি হল কি হল তুমি কান্দিছা কিয় কি লাগে জানা আধা টোপনি আৰু এইফালে কি বনাই আছা তুমি লাগিছে কিবা এটা বনাই আছা সি বনাই কি আছা চাও অ পাপাৰ ভোক লাগিছে বোলে আমুক দি থৈছোঁ গাখীৰ এতিয়া গাখীৰটো ঠাণ্ডা হোৱাৰ পিছত খাবনে আমুৱে হা ঠাণ্ডা হ'লে খাবা দেই আৰু এইফালে সেয়া মোৰ অৱস্থা কাম কৰি কৰি ইমান বেছি গৰম পেলাইছে নহয় আৰু আমাৰ ঘৰতো এনেও বহুত বেছি গৰম হৈ যায় অকণমান গৰম পেলালে একদম অৱস্থা নাইকিয়া হৈ যায়গৈ তো আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ এতিয়া অলপমান আমি ফেমিলি টাইম এনজয় কৰোঁ কাৰণ আজি ছেটাৰডে তো অলপমান তিনিওটাই বহি পেলাই অলপ টিভি চাওঁ এনেহ'লে সময় নাপাওঁৱেই চাবৰ কাৰণে তো এতিয়া অলপ তিনিওটাই বহি পেলাই লাভটৰ চেফখন চাওঁগৈ আৰু আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লগতে আমুক কৃষ্ণ বনাই পেলাই এটা ৰীলো মই আপলোড কৰিছোঁ সেইটো আপোনালোকে চাবলৈ নাপাহৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তাইক কৃষ্ণৰূপে কেনেকুৱা লাগিছে থেংক ইউ বাই